নমস্কাৰ, মই আবিদুৰ ৰহমান। আসাম পোল্ট্রি ফার্ম ইউটিউব চ্যানেলটোলৈ আপোন সকলোকে স্বাগতম। আজি মই আপোনালোকক কম মানে আই বি এছ হলে কেনেকৈ কন্ট্রোল কৰিব আৰু মোটেলিটি পার্সেন্টেজটো আপোনালোকে কেনেকৈ কমাব পাৰিব। আই বি এছত আই বি এছ ফর্মটো আপোনাৰ পাঁচ দিন ছদিনৰ পৰা ষ্টাৰ্টিং হৈ যায়। এইটো গৰমকালি মানে ডিজিজ হয়, মানে গৰমকালি হয়। ঠাণ্ডাকালি হ'লে এইটো ডিজিজ নাথাকে, নাইকিয়া হৈ যাব ঠাণ্ডা ছিজনত। গৰমকালি হয় আৰু যথেষ্ট পৰিমাণে মানে ফাৰ্মাৰসকলক লছৰ দিশে আপোনাৰ লৈ যায় এই ডিজিজটোৱে, মানে যেতিয়া আৰম্ভ হৈ যায় ফাৰ্মখনত। আৰু এই ডিজিজটো কণ্ট্ৰল কৰিবৰ কাৰণে সবচে এক নম্বৰ উপায়টো হ'ল পোৱালিটো সঘনাই উঠাই থাকিব। পোৱালিটো যদি সঘনাই উঠাই থাকে নহয়, এই ডিজিজটোত মৰ্টেলিটিটো খুব কম হয়। কিন্তু পোৱালিটো যিমানে শুই থাকিব ন, মৰ্টেলিটি পাৰ্চেণ্টেজটো বেছি হ'ব। সেইটো আপোনাৰ দিনতো উঠাব লাগিব, ৰাতি উঠাব লাগিব, অলপ উঠাইহে থাকিব। উঠাইহে থাকিলে মৰ্টেলিটি পাৰ্চেণ্টেজটো বহুত কমাব পাৰিব। আৰু মেডিচিন দিলেও আপোনালোকৰ ইমানকৈ মৰ্টেলিটি পাৰ্চেণ্টেজ কমাব নোৱাৰিব যদি উঠাই নাথাকে। উঠাই থাকিলেহে মৰ্টেলিটি পাৰ্চেণ্টেজটো কমাব পাৰিব, পোৱালিটো উঠাই থাকিব। সেইটো এক নম্বৰ মানে চলিউশ্যন দিছোঁ মই আপোনালোকক। আৰু দুই নম্বৰতে হ'ল মানে আপোনালোকে মানে ৰেগিংটো সঘনাই মাৰিব। ৰেগিংটো যদি সঘনাই যদি নকৰে নহয়, যিমানে মানে তলৰ মানে ভুচিটো যিমানে টাইট হৈ যাব নহয়, সিমানে মানে আপোনাৰ মৰ্টেলিটি পাৰ্চেণ্টেজটো বাঢ়ি যাব। তাৰমানে সিহঁতৰ কিডনিটো এনেই ডেমেজ হৈ যায় আই বি এছত। আৰু তলফালৰ পৰা যদি আপোনাৰ যিটো হিটটো বেছিকৈ বনিব, ৰেগিং নকৰিব হ'লে তলফালৰ পৰা ফলীয়া হিটটো বেছিকৈ বনিব। হিটটো বনাৰ ফলত মৰ্টেলিটি বেছি হ'ব, সেইকাৰণে ৰেগিংটো মাৰি থাকিব। ৰেগিংটো মাৰি থাকিলে তাৰ ভিতৰত এমোনিয়া গেছ আৰু হিটটো কম বনিব, তেতিয়া কিডনী চলিংটো অলপ কম হ'ব, পোৱালিবিলাক অলপ বচাব পাৰিব। আৰু মেডিচিনবিলাক মানে পাঁচ ছদিনৰ পৰা মানে ষ্টাৰ্টিং নহ'লেও পাঁচ ছদিনৰ পৰা আপোনালোকে প্ৰটেকশ্যন দি দিব মেডিচিনবিলাক। মানে কিছুমান ঘৰুৱাভাৱে কৰিব পৰা মেডিচিন আছে, দুপৰ টেঙা পাত পিচি পেলাই তাৰ ৰসটো উলিয়াই পেলাই খুৱাব। আকৌ মানে গুড় পানটো লগাব পাৰে, দিনৰ পক্ষত দিব দেই, ৰাতিপুৱা টাইমত। ৰাতি হ'লে নিদিব মানে পোৱালি অৱস্থাত, মানে ৰাতিপুৱা পক্ষত দিয়া যদি গাটো ঠাণ্ডা পাব, ঠাণ্ডা পালত মানে চিয়াৰি লাগি যাব। সেইকাৰণে ৰাতিপুৱা পক্ষত ইউজ নকৰিব গুড় পান আৰু দুপৰ টেঙা, ৰাতিপুৱা পক্ষত ইউজ নকৰিব। ৰাতিপুৱা পক্ষত ইউজ কৰিলে মানে বেলেগ প্ৰব্লেমেই আহিব আকৌ, মানে আই বি এছ ঠিক কৰিব যাওঁতে। মানে সেইটো কাৰণে মই কৈ দিছোঁ, মানে মানে কিছুমান আকৌ মই নক'ব হ'লে আপোনালোকে বুজি নাপাব, বুজি নাপালে আকৌ দি দিব ৰাতিপুৱা পক্ষত, তেতিয়া আকৌ প্ৰব্লেম আহি যাব। সেইকাৰণে আপোনালোকক মই কৈ দিছোঁ কথাবিলাক। আৰু কিছুমান মানে মেডিচিন পায়, সেই মেডিচিনবিলাক পাঁচ ছদিনৰ পৰা মানে কমটি ড'জটো যিমান আছে ড'জটোতকৈ অলপ কম লগাব। প্ৰটেকশ্যনৰ কাৰণে লগাইছোঁ, আই বি এছটো ষ্টাৰ্টিং হোৱাই নাই। প্ৰটেকশ্যনৰ কাৰণে লগাবৰ কাৰণে একদম কম কমকৈ লগাব। নেফ্ৰ' কেয়াৰ আছে, নেফ্ৰ' কেয়াৰটো লগাব পাৰে। ৰেনোফ্লাছ আছে, এইটো লগাব পাৰে। মানে আৰু বিভিন্ন ধৰণৰ মানে আছে মেডিচিন, এইবিলাক আপোনালোকে ইউজ কৰিব পাৰে গাঁৱৰ ফৰ্মত কিডনী মানে প্ৰব্লেমটো মানে কম হ'বৰ কাৰণে, পোৱালি মৰ্টেলিটি পাৰ্চেণ্টেজটো এতিয়া কমাব পাৰিব। আৰু গাঁৱটোত আটাইতকৈ মৰ্টেলিটি আপোনাৰ হৈ যায় 15, 16, 17, এইকেইদিনত মানে অধিক মৰ্টেলিটি হাৰটো বাঢ়ি যায়। মানে সেই সময়ত মানে কণ্ট্ৰল যদি ভালকৈ নকৰিব, মেনেজমেণ্ট ভালকৈ নকৰিব, মানে মৰ্টেলিটি পাৰ্চেণ্টেজ আপোনাৰ বহু পোৱাই দিবগৈ। আৰু এই মৰ্টেলিটি পাৰ্চেণ্টেজটো আপোনাৰ 27 দিনলৈকে থাকিব, আপোনাৰ 27 দিনৰ পিছতহে কমিব গাঁৱৰ মৰ্টেলিটিটো। 27 দিনলৈকে আপোনালোকে ভালদৰে মেনেজমেণ্ট কৰিলে তেতিয়া মৰ্টেলিটি পাৰ্চেণ্টেজটো কমাই দিব পাৰিব। যদি ভালদৰে মেনেজমেণ্ট নকৰিব ন, মৰ্টেলিটি পাৰ্চেণ্টেজ আপোনাৰ মানে 30%, 40% মানে চুই ল'বগৈ আপোনাৰ, মানে বাৰ্থ মানে ফাৰ্মত এধা দি শেষেই হৈ যাব, এনেকুৱা হৈ যাব। সেইটো কাৰণে আপোনালোকক মই ক'লোঁ। আৰু এই গতে আপোনালোকে মেনেজমেণ্ট কৰিব, মেনেজমেণ্ট যদি এই গতে কৰে মৰ্টেলিটি পাৰ্চেণ্টেজ বহুত কমাব পাৰিব। যিহেতু মই এই গতে মেনেজমেণ্ট কৰি আছোঁ, আৰু এই গতে মেনেজমেণ্ট কৰাৰ ফলত মোৰ এতিয়া মৰ্টেলিটি পাৰ্চেণ্টেজটো বহুত মোৰ কম হৈছে। আপোনালোকে মই প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, সেইকাৰণে আপোনালোকক মানে ইমানবিলাক কথা মই ক'ব পাৰিলোঁ প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চৰ পৰা আপোনাক কৈছোঁ। আৰু মোৰ প্ৰেক্টিকেল মানে কৰিছোঁ, সেইকাৰণে আপোনালোক ক'ব পাৰিছোঁ। আৰু মই 14 চনৰ পৰা পোলট্ৰি ফাৰ্মিং কৰি আছোঁ, মানে গাঁৱৰ লগত মই যুঁজি আহিছোঁ গৰমকালি, সেইকাৰণে মই গম পাওঁ গাঁৱতটো কেনেকৈ মানে মেনেজমেণ্ট কৰিব লাগে। আপোনালোক ইমানবিলাকে ইনফৰ্মেশ্যন দিলোঁ। আৰু যদি নতুনকৈ মোৰ চেনেলটো আহিছে, চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো দবাই ল'ব, তেতিয়া নতুন নতুনকৈ আকৌ ইনফৰ্মেশ্যন দি থাকিম, ইনফৰ্মেশ্যনবোৰ আপোনালোকে পাব। আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰিলে পোলট্ৰি ফাৰ্মিং কৰি থকা ফাৰ্মাৰসকলে যদি মোৰ ভিডিঅ'বিলাক পায়, তেখেতলোকে বহুত কথা জানিব, জানিলে মানে মোৰ ভিডিঅ'বিলাকৰ পৰা অলপ উপকৃত হ'ব। সেইকাৰণে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ আপোনালোকে সুধিব পাৰে, কিবা যদি প্ৰব্লেম হয় প্ৰব্লেমৰ বিষয়ে মোক সুধিব পাৰে, আপোনালোকক নিশ্চয় মই চলিউশ্যন দিম। আজিলৈ মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই।